বিধান বিরোধী বিতর্কিত বিধেয়কখন প্রতিহত করার ব্যবস্থা করা ভারতীয় জাতীয় কংগ্রেসের মাননীয় সভাপতি বুদ্ধিজীবী নেতা প্রতিশ্রুতি সম্পন্ন রাজনৈতিক তারকা রাহুল গান্ধী ডাঙরিয়ায় অনা 26 ফেব্রুয়ারি 2019 তারিখে আছে লগত দুজন এআইসিসির জয়েন্ট সেক্রেটারি এওঁলোকো পাহাৰ পাতি আছে আৰু আজি চাচা হিন্দুস্থানী দিল্লীৰ পৰা আমাৰ মাজলৈ আহিছে তেখেতে অহাকালি ৰাহুল গান্ধীৰ ভ্ৰমণ সম্পৰ্কত পদযাত্ৰা কৰি ৰাইজৰ মাজত প্ৰচাৰ কৰিবৰ কাৰণে তেখেতে পদযাত্ৰা কৰিব লগত আমাৰ কংগ্ৰেছ কৰ্মীসকলে তেখেতক যোগদান কৰিব যে আমাৰ হৰিশ ৰাৱলৈ আহি ইতিমধ্যে যোৱা কালিৰ পৰা ইয়াত বাহৰ পাতি আছে গতিকে আমি আশা কৰিছোঁ মানে আমাৰ এই কাৰ্যসূচী অধিক সফল হ'ব আৰু ব্যাপকৰূপে ৰাইজৰ যি সাংঘাতিক ধৰণে কালিলৈ ৰাইজ হিন্দু ভাঙি আহিব।